প্ৰেম, ভালপোৱা, বিশ্বাস কি একোটা যন্ত্ৰণাহে নেকি? য'ত বৰ্তমান এইবোৰ যেন মূল্যহীনৰ গতিপথত, যেনেকৈ আন্ধাৰৰ অবিহনে পোহৰ মূল্যহীন, বৰ্তমান স্বাৰ্থৰ অবিহনে ভালপোৱাও অৰ্থহীন। প্ৰেম মানে কি মই বুজিয়েই নাপালো। ভালপোৱাৰ অৰ্থ বুজি নললো। স্বাৰ্থপৰতাৰ গুহাৰ্থ মই নিশিকিলো। মাথো জানা জান, মই তোমাক বহুত ভাল পাই পেলাইছিলো। হাঁহি থকা মুখখনে তোমাৰ প্ৰতি বৰ আকৰ্ষিত কৰিছিল মোক। তোমাৰ উদাসীনতাৰে ভৰপূৰ মনটোৰ মাজত যেন মোৰ হিয়াখনে অন্য এক প্ৰাণ পাই উঠিছিল। লগতে সপোনবোৰে উৰা মাৰি দূৰ দিগন্তলৈ ধাৱমান হৈছিল। ভাবিছিলো যেন মোৰ ভাগৰুৱা অন্তৰখনে তোমাৰ বুকুৰ মাজত সুখেৰে জিৰণি ল'ব পাৰিব। তোমাৰ দুবাহুৰ মাজত দুবাহু থৈ আমি সপোনৰ কাৰেঙত উমলিব পাৰিম আৰু তোমাৰ দুচকুত হৈ সপোনবোৰক জগাই তুলিব পাৰিম। কিন্তু তাৰ পৰিৱৰ্তে কি পালো জান? সঁচাই ভাবিবলৈ মোৰ ভয় লাগে জান। প্ৰেমৰ সংজ্ঞা কি? অকল প্ৰমাণৰ যোগান ধৰাই নেকি যে নিজৰ দেহটো খত বিখত কৰি তোমালৈ ফটো প্ৰেৰণ কৰা? তুমি দেখোন দিয়া প্ৰেমৰ সংজ্ঞাবোৰ এজন সাধাৰণ প্ৰেমিকৰ দৰে, কিন্তু মুখা পিন্ধি থকা মানুহজনৰ ভিতৰৰ ৰক্ত পিপাসু মনটো মই আজিহে চিনি পালো যেন। যেতিয়া ৰাগিয়াল হৈ মোক সন্দেহৰ চকুৰে চোৱা, মই বৰ দুখ পাওঁ, কষ্টও পাওঁ জান। সঁচাই তোমাৰ প্ৰেম বৰ আচৰিত জান। তোমাক কি দিয়া নাছিল জান? ব্লেডেৰে হাত কাটি তেজৰো প্ৰতিদান দিছিলো। নিজৰ ফালে অকণো ঘূৰি নাচালো। একমাত্ৰ তোমাক সুখী কৰাৰ প্ৰয়াস মনত ৰাখিলো। ইয়াতকৈ আৰু কি প্ৰমাণ দিম জান? নে চিপ ৰছীয়ে কোনো ঠাইত ওলমি আৰু হৃদযন্ত্ৰৰ স্পন্দন শেষ হোৱা আগেয়ে তোমালৈ ফটো পঠিয়াই প্ৰমাণ দিম যে মই তোমাক ভাল পাওঁ। মই তাকো কৰিব ৰাজি আছো, একমাত্ৰ তোমাৰ কাৰণে। কিয়নো তোমাৰ প্ৰেমত মই অন্ধ হৈ মা, দেউতা, দাদা, ভাইটি সকলোকে পাহৰি পেলাইছিলো একমাত্ৰ তোমাৰ বাবে। তথাপি তুমি মোক কিয় এনে কৰিলা? প্ৰেমৰ চলনাৰে মোৰ কোমল অন্তৰখনত কিয় খোলাৰ সামগ্ৰী ৰূপে ব্যৱহাৰ কৰিলা জান? স্বাৰ্থপৰতাই যদি তোমাৰ মূল উদ্দেশ্য, তেন্তে তুমি প্ৰেমিকৰ মুখাখন কিয় পিন্ধিছিলা? তুমি কিয় মোক আজি যন্ত্ৰণাৰ দিশলৈ ঠেলি দিলা জান? মোৰ ক'ত ভুল হ'ল? মোৰ ক'ত দুখ হ'ল? যাৰ
প্ৰতিদান ইমানেই ভয়ংকৰ হ'ল। সঁচাই মই ভুল কৰিলোঁ। তোমাৰ দৰে এটা কাপুৰুষক মোৰ হৃদয়খন দি, য'ত তুমি নিজৰ স্বাৰ্থ কথা ভাবিলা। হয়তো এতিয়া মই বুজিলোঁ, য'ত মোৰ দেহটোৱেই সুৰক্ষিত নহয়, তাত মোৰ ভাল পোৱাৰ পৰিচয় ক'ত? এয়া জানো প্ৰেম জান? এয়া জানো ভাল পোৱা? যদি এয়াই প্ৰেম, বিশ্বাস, ভাল পোৱা, তেন্তে এনে ভাল পোৱাক মই ঘৃণ কৰোঁ। এইবোৰ ভাল পোৱাৰ বিপৰীতে এক প্ৰকাৰৰ বিষাদ। এনে ভাল পোৱা নালাগে মোক। তোমাৰ দৰে স্বাৰ্থপৰ ভাল পোৱা মোৰ প্ৰয়োজনো নাই। বিদায় বেলাত মাথো এটাই কওঁ, তুমি সুখত থাকা জান, তুমি সুখত থাকা।